এই আপোনালোকক দেখাইছোঁ মই আজি কলাখোৱাৰ বাম কলাখোৱাত আহিছোঁ। আমাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰু নামটো দেউতা কওকচোন, হৰেন্দ্ৰনাথ সন্দিকৈদেৱ। এখেতৰ বয়স এতিয়া 83 বছৰ হৈছে। তেখেতে শিক্ষকতা কৰি অৱসৰ পালে। এতিয়া তেওঁ 2000 অৱসৰ ল'লে। এতিয়া ইমান চাওক, এই চচমা নোলোৱাকৈ ইমান ধুনীয়াকৈ বেতৰ ইমান ধুনীয়াকৈ এইবিলাক বনাইছে চাওকচোন, তাকে দেখি মই মুগ্ধ হ'লোঁ। আৰু গতিকে দেউতাক ক'লোঁ যে মই এইখিনি এনেকৈ এটা ভিডিঅ' কৰোঁ। গতিকে দেউতাক সুধিম এতিয়া, আপুনি কেতিয়াৰ পৰা এইবিলাক কাম কৰি আছে দেউতা কওকচোন। মই আগৰ যে এই ল'ৰা ছোৱালীবিলাকক কাম হাতৰ কাম দিয়ে হয় তেতিয়া শিকাইছিলোঁ হয়, তাৰপিছত এই অৱসৰ হোৱাৰ পাছৰ পৰা এইখিনি কাম কৰিবলৈ লৈছোঁ হয়। এখেতে চব তেতিয়াৰ পৰা কৰি আছে। এইটো কি বুলি কয় দেউতা? এইটো এইকেইটা পাচি বুলিয়ে কয়। পাচি বুলি কয়, এইটো খালৈ। খালৈ ওপৰত এটা এটা বস্তু ৰাখিছে, এইটো চবেই নকৰে, আমি আগতে সৰুতে দেখিছোঁ। সেইটো কি কয়, খালৈটো ওপৰত দিছে মাছ ওলাই যাব নোৱাৰে, কি কয়, খোপা বুলি কয়। এইটো এইটো পাচি বনাইছে ইমান ধুনীয়াকৈ দেউতা, এইটো বেতৰে বনাইছে ন? বেতখিনি মিহিমিকি হেৰি কৰি শুকুৱাই লৈছে ন? বৰ ধুনীয়াকৈ কৈছে। এইটো কেইদিন লাগিছে বনাওঁতে আপোনাৰ? সপ্তাহ দিন লয় ন? আৰু আপুনি কবিতা লেখে আৰু হেৰিও গোটেইবিলাক দেখিছোঁ, আপুনি কওকচোন অকণ। হয় হয় মই দেখাই দিম সেইখিনি, আপুনি কওকচোন। এনে এটা আমাৰ কবিতা অকণ হেৰি কৰি দিব পাৰিব? কবিতা হয় হয় হয়। তাৰপিছত আৰু এই প্ৰবন্ধ লিখোঁ, তাৰপিছত মই অসম সাহিত্য বা জীৱনত ৰৈছোঁ হয় হয় হয়, ডিব্ৰুগড় জিলাৰ যাত্ৰা হয়, আৰু এই শ্ৰী শ্ৰী অলিদ্ৰদেৱ কনিষ্ঠ মহাবিদ্যালয় মই প্ৰতিষ্ঠাপক সম্পাদক হয় দেউতা হয়। ডিব্ৰুগড় দেখিছে তেখেতে অনিৰুদ্ধ কলেজৰ প্ৰতিষ্ঠাপক হয়। মোৰ কিন্তু অৰ্হতা নাই, কিন্তু মোৰ মনটোহে অৰ্হতা। হয় হয়, আপোনাৰ কৰ্মবিলাক দেখি আমি বৰ ভাল পাইছোঁ। ইমান বছৰ বয়সত, 83 বছৰ বয়সত এইবিলাক কাম কৰিছে, চচমান লগে সঁচাকৈ বৰ ভাল লাগিছে। আপোনাৰ স্বাস্থ্য ভালে আছে, আৰু ভালে থাকক। এতিয়া ভোগালী বিহু আহি আছে, দেউতাক ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আৰু আপুনি যে শিক্ষকতা কৰি থাকোঁতে ল'ৰা ছোৱালীবোৰ শিকাইছিলে নিজে ন? এইবিলাক আমি আগতে কৰ্ম অভিজ্ঞতা বুলি কৈছিলোঁ নে কি দাদা? আজিকালি এনেকে হাতে কামে শিকাই নিশিকাই, ইমান নিশিকাই। আগৰবিলাক ভাল আছিলে, আমি মাটিৰে ৰঙালাও বনাইছিলোঁ। আৰু কি কি বনাইছিলে আপোনালোকে তেতিয়া? ৰঙালাও, জাতিলাও হয়, আম হয় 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 হয়, হয় হয়। তেতিয়াৰ দিনৰ শিক্ষা জীৱন আৰু এতিয়া জীৱনৰ পাৰ্থক্য বিষয়ে অকণ দেউতা ক'ব নেকি? এতিয়া পাৰ্থক্য তাৰমানে এতিয়া তেতিয়া আছিলে মোৰ শিক্ষাটো মোৰ অলপ জটিল হিচাপে আছিলে, কিন্তু আজিকালি মোৰ অলপ হেৰিয়ালৈ গ'লগৈ। কাৰণ কি, আমি পঢ়োঁতে বা আমি পঢ়াওঁতে এই ল'ৰা ছোৱালীবিলাকে মানে ক'ব কমন পাইছিলে তাৰমানে লিখা পঢ়াটো হয় হয়, কাৰণ পৰীক্ষাত প্ৰশ্নবিলাক কমন আহিছিলে হয় হয়, যে মোৰ এই প্ৰশ্ন আহিব এইটো আহিবই আৰু হয় হয়, সেই তেনেধৰণে মোৰ হেৰি আছিলে। গতিকে এতিয়া কিন্তু গোটেই কিতাপখনেই পঢ়িব লাগে হয় হয়, কথাটো পঢ়িব লাগে। আগতে লং কুৱেশ্যন বেছি আছিলে দেউতা, হয় নহয়, নম্বৰবোৰ বেছি আছিলে প্ৰশ্ন কাকতৰ উত্তৰত। আমি কৰোঁতে 15 নম্বৰ আছিলে, 10 নম্বৰ, 5 নম্বৰ, আজিকালি আকৌ আধা নম্বৰো থাকে নহয় দেউতা। এইফালে আইতাক দেখাইছে, আইতা এবাৰ এইফালে চাওক, এয়া আমাৰ আইতাগৰাকী, এই আইতাক চাওক। আইতা নমস্কাৰ, ভালে আছে ন? বিহু পিঠা খুন্দি আছে। এয়া চাওক আইতাহঁতৰ এই ঘৰখন, আমাৰ এই আইতাহঁতৰ ঘৰখন চাওক। আৰু আইতাৰ ডাঙৰ বোৱাৰীয়েক হ'ল আমাৰ কলাখাৱা পঞ্চায়তৰ সভানেত্ৰী বাইদেউ, বাইদেউৰ নাম সৰুগৰাকী ন, সৰুগৰাকী হ'ল সভানেত্ৰী, বাইদেউৰ নামটো হ'ল মৰমী সেন্দিগৈ,
বহুত ভাল লাগে, ৰাইজে ভাল পায়। এতিয়া মই দেউতাৰ সেই যিখিনি প্ৰশস্তি পত্ৰখিনি অকণমান দেখাই দিম, আপোনালোকে চাব। এয়া চাওক, তেখেতৰ শ্ৰীযুত হৰেন্দ্ৰনাথ সন্দিকৈদেৱৰ অৱগত শিক্ষক প্ৰাক্তন সাধাৰণ সম্পাদক অনিৰুদ্ধদেৱ সেৱা সমিতিৰ বামকলাখা নামঘৰ নিৰ্মাণতি অগণন তেখেতৰ প্ৰশস্তি পত্ৰ, ডিব্ৰুগড় জিলা সাহিত্য প্ৰাপ্তি স্বীকাৰ, এইবিলাক দেখিছে ইমানকৈ আছে এখেতৰ। ডিব্ৰুগড় জিলা মহাসভাৰ সৌজন্য আছে, অসম সত্ৰ মহাসভা আছে, শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ সেৱা সমিতি অসম আছে, এইখন আহিলে সদৌ অসম উত্তৰ সন্মিলন সদৌ মত যিখন আছে, ডিব্ৰুগড় জিলা সাহিত্যসভা আছে তেখেতৰ, এইখন সমন্বয় পত্ৰ আছে, দেখিছেনে এইখন অসম সাহিত্য সভাৰ। গতিকে ইমান ইমান ধুনীয়াকৈ আছে, মই দেখাই যাম। আৰু আছে, আৰু আছে, এই আজীৱন হিতযোগী আছে অনিৰুদ্ধৰ হেৰি দেৱৰ সেৱা সমিতি আছে, ডিব্ৰুগড় জিলা সাহিত্যসভাৰ অসম সাহিত্যসভাৰ আজীৱন সদস্য এখেত। এইয়া চাওকচোন আপোনাৰ আজাৰজিকা অমৃত মহোৎসৱত আছে তেখেত, ইমান ধুনীয়া ৰামেশ্বৰ তেলিদেৱে দিছে মিনিষ্টাৰ অফ ষ্টেট পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ লেবাৰ এণ্ড এমপ্লয় দিছে তেখেতক, গোটেই বস্তুবিলাক একচুকে আমি ওচৰতে থাকিও নাজানো। আজি এখেতক লগ পালোঁ, তেখেত ঘৰতে থাকি বয়স হৈছে যদি স্বাস্থ্য পাতি ঠিকেই আছে, গতিকে মই সাংস্কৃতিক মহাসভা এই অসম ডিব্ৰুগড় জিলাখনতে দিছে, বিষ্ণুৰভা লগতে বামখুল সাংস্কৃতিক কেন্দ্ৰ প্ৰেক্ষাগৃহত এইবোৰত বিষ্ণুনাথ দিছিলে, অসম জ্যেষ্ঠ নাগৰিক সন্মিলন দিছে, গতিকে আপোনালোকে দেখিছে নিশ্চয় ইমান ভিতৰতে ইমান জ্ঞানী আৰু কৰ্মযোগী ব্যক্তি এজনক আপোনালোকক আজি মোৰ ইউটিউব চেনেল দেখাব পাই ভাল লাগিছে। এয়া চাওক, এয়া দেউতা আছে আৰু দেউতাৰ লগত মই আছোঁ, তেখেতৰ যিবিলাক সৃষ্টি, তেখেতৰ যিবিলাক প্ৰতিভা, সদায় আহোঁ যদি মই লক্ষ্য কৰা নাছিলোঁ, আজি আহোঁতে দেখিলোঁ, ভাল লাগিলে। শেষত তেখেতক শ্ৰদ্ধা জনাইছোঁ আৰু অনাগত দিনবোৰ যেন অলপ এনেদৰে সুখন্তিত থাকে, সুস্বাস্থ্য কামনা কৰিলোঁ। আৰু তেখেতৰ যে বৰেণ্য ব্যক্তি আমাৰ সভা সমিতি হ'লে এখেতক মাতিব লাগে, আৰু তেখেতৰ পৰা আমাৰ শিকিব লগা বহুত আছে, গতিকে আপোনালোকে মোৰ ইউটিউব চেনেলটো চাই থাকিব, এনেধৰণৰ মই শ্ৰদ্ধাৰ ব্যক্তিবোৰক দেখাবলৈ চেষ্টা কৰিম। আজি এই ভিডিঅ'টো ইমানতে সামৰণি দিছোঁ, বাই বাই, নমস্কাৰ। এতিয়া ফটো একো কোনে তুলিব বাৰু?